নমস্কাৰ এয়া আকাশবাণী গুৱাহাটী ডিব্ৰুগড় সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো দিশা শৰ্মাই ঐশ্বৰ্য বিভূতিৰ কামনাৰে আজি ৰাজ্যত ধন আৰু সৌভাগ্য দেৱী শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ পূজা কৰা হ'ব পঞ্জিকা অনুসৰি আজি নিশা 8:40 পৰা লক্ষ্মী পূৰ্ণিমা তিথি আৰম্ভ হৈ কাইলৈ বিয়লি 4:55 সমাপ্ত হ'ব গুৱাহাটী মহানগৰীতো বিস্তৃত কাৰ্যসূচীৰে লক্ষ্মী দেৱীৰ পূজা অৰ্চনা কৰা হ'ব এই উপলক্ষে বজাৰসমূহত লক্ষ্মী দেৱীৰ মূৰ্তিৰ লগতে পূজাৰ সামগ্ৰীৰে ভৰি পৰিছে প্ৰতিবছৰৰ দৰে এইবাৰো ৰাজ্যৰ প্ৰান্তে প্ৰান্তে লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে বিভিন্ন জিলাৰ লক্ষ্মী মন্দিৰসমূহত ধন আৰু ঐশ্বৰ্য দেৱী লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে ঠাই বিশেষে 3-7 দিনীয়া কাৰ্যসূচীৰে এই পূজাৰ আয়োজন কৰা হৈছে পূজাৰ পৰম্পৰাগত ৰীতি নীতিৰ লগতে বিভিন্ন প্ৰতিযোগিতা নাট প্ৰদৰ্শন মেলা আদিও অনুষ্ঠিত হ'ব নদীদ্বীপ মাজুলীতো আজি ধন আৰু ঐশ্বৰ্য দেৱী লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে নামঘৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান দোকান বজাৰ আদিত পৰম্পৰাগত ৰীতি নীতিৰে লক্ষ্মী পূজা পালন কৰাৰ লগতে বহু ঠাইত ভাওনাও প্ৰদৰ্শন কৰা হ'ব শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বিগত বছৰসমূহৰ দৰে আজি লক্ষ্মী পূৰ্ণিমাৰ দিনটোত শিৱসাগৰত ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মদিন উদযাপন কৰা হয় এই উপলক্ষে শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু উদ্যানত অসমীয়া ভাষা সাহিত্যৰ কাণ্ডাৰীগৰাকীৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰি বেজবৰুৱাৰ প্ৰতি শ্ৰদ্ধাৰ্ঘ্য নিবেদন কৰা হয় অসমীয়া সাহিত্যৰ সকলো ক্ষেত্ৰকে চহকী কৰি যোৱা সাহিত্যৰ অধিকতাকীৰ প্ৰতিমূৰ্তিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি বেজবৰুৱা পৰিয়ালৰ হৈ অৰুন্ধতী বেজবৰুৱাই অনুষ্ঠানৰ শুভাৰম্ভ কৰে অনুষ্ঠানত জিলা ছাত্ৰ সন্থাই 2024 বৰ্ষৰ লক্ষ্মীনাথ বেজবৰুৱা বঁটাৰ বাবে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বিশিষ্ট কবি সাহিত্যিক কুল শইকীয়াক প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰে এই অনুষ্ঠানৰ জৰিয়তে ছাত্ৰ সংগঠনটোৱে ৰাজ্য চৰকাৰক সাহিত্যৰথীৰ কৰ্ম আৰু তেওঁৰ স্মৃতি বিজড়িত প্ৰতিটো সম্পদ সঠিকভাৱে সংৰক্ষণ কৰি নৱপ্ৰজন্মক তেওঁৰ লগত সংলগ্ন ঐতিহ্যৰ সৈতে পৰিচয় কৰাই দিয়াৰ গুৰু দায়িত্ব গ্ৰহণ কৰাৰ বাবে কাৰ্যকৰী ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনায় এই সন্দৰ্ভত সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সমীৰণ ফুকনে এইদৰে কয় উপজাতিত আমি তেখেতৰ নিজৰ আত্মজীৱনত লিখি যোৱাৰ ধৰণেৰে প্ৰত্যেক বছৰে লক্ষ্মী পূৰ্ণিমাৰ দিনটো পালন কৰি আহিছোঁ 2021 বৰ্ষৰ পৰাই লক্ষ্মী পূৰ্ণিমাৰ দিনটোলৈ আমি তেখেতৰ উপজাতি পালন কৰাৰ সমান্তৰালভাৱে তেখেতৰ নামত এটি বঁটা সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই প্ৰদান কৰি আহিছে আৰু সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই এই বৰ্ষৰ উক্ত বঁটা প্ৰতিজনজন সাহিত্যিক অসম সাহিত্য বা প্ৰাক্তন সভাপতি আৰু অসম আৰক্ষীৰ প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান কুল শইকীয়া দেৱলৈ এই বৰ্ষৰ এই বঁটা আগবঢ়োৱা হৈছে আৰু এই বঁটাটি এই কিছুদিনৰ ভিতৰত আমি তেখেতক প্ৰদান কৰিম আৰু এই বঁটাৰ জৰিয়তে আমি তেখেতৰ যিখিনি অসমীয়া সাহিত্যৰ জগতলৈ তেখেতৰ যি অৱদান সেই অৱদানক আমি শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ আৰু লক্ষৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জীৱন চৰ্চাক আগবঢ়াই নিবৰ কাৰণে আমি কৰা এই প্ৰয়াসৰ সমান্তৰালভাৱে আমি তেখেতলৈ বঁটাটো আগবঢ়াই আহিব লগা দিনতো আমি এই ধাৰা অব্যাহত ৰাখিম আৰু এই আপোনালোকৰ জৰিয়তে কৰিছোঁ আৰু আজিৰ এই অনুষ্ঠানতে আমি লক্ষৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱলৈ গভীৰ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ তেখেতৰ জীৱন চৰ্চা প্ৰজন্মৰ পৰা প্ৰজন্মলৈ বোৱাই নিবৰ কাৰণে আমি এটা সংকল্প গ্ৰহণ কৰিছোঁ কাইলৈ কাতি বিহু পথাৰৰ লক্ষ্মীক আদৰাৰ পূৰ্বে খেতিপথাৰত চাকি আকাশবন্তি জ্বলাই কৃষিজীৱী ৰাইজে আশীৰ্বাদ গ্ৰহণ কৰিব সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীবাসীয়েও কাতি বিহু পালন কৰিবলৈ সাজু হৈছে উল্লেখযোগ্য যে মহানগৰীত বাস কৰা নৱপ্ৰজন্মক অসমীয়া জাতিৰ সহজীৱনৰ পৰম্পৰাৰ সৈতে পৰিচয় কৰাই দিবলৈ বৃহত্তৰ গুৱাহাটী বিহু সমন্বয় সমিতি আৰু খাৰঘুলি বিহু সন্মিলনে বিশেষ উদ্যোগ গ্ৰহণ কৰিছে সেই উপলক্ষে কাইলৈ খাৰঘুলি বিহুতলীত সন্ধিয়া 6 বজাত বন্তি প্ৰজ্বলনেৰে বিহুৰ শুভাৰম্ভ কৰা হ'ব আৰু ইয়াত ধাননি পথাৰ জুপুৰি ঘৰকে ধৰি অসমৰ চহাজীৱনৰ সঁজুলিসমূহ প্ৰদৰ্শন কৰা হ'ব এই অনুষ্ঠানত সাংসদ বিজুলী কলিতা মেধি মুখ্য অতিথি হিচাপে উপস্থিত থকাৰ লগতে মেয়ৰ মৃগেন শৰণীয়া বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যকে ধৰি বহুসংখ্যক গণ্যমান্য ব্যক্তি উপস্থিত থাকিব অসমৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই কাতি বিহু উপলক্ষে ৰাজ্যবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে এটা বিবৃতিযোগে শ্ৰী আচাৰ্যই কয় যিহেতু অসমৰ এটা কৃষি সংস্কৃতি আছে আৰু ৰাজ্যখনৰ বৃহৎ সংখ্যক জনসাধাৰণ কৃষিৰ ওপৰত নিৰ্ভৰশীল সেয়েহে কাতি বিহুৰ গুৰুত্ব অপৰিসীম এই বিহুত তুলসীৰ তলত জ্বলোৱা মাটিৰ চাকিয়ে তুলসীৰ সৈতে আমাৰ অন্তৰ্নিহিত সম্পৰ্ক পুনৰাবৃত্তি কৰে অসমীয়া সমাজৰ চহকী উত্তৰাধিকাৰক আগুৱাই নিয়াৰ বাবে তেওঁ সকলোকে বিহু উদযাপন কৰিবলৈ আহ্বান জনায়
কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে 446 বিধ পখিলাৰ প্ৰজাতিৰে দেশৰ দ্বিতীয়খন পখিলাৰ বৈচিত্ৰ কেন্দ্ৰ হিচাপে স্বীকৃতি লাভ কৰিছে। অৰুণাচল প্ৰদেশৰ নামদফা ৰাষ্ট্ৰীয় উদ্যানৰ পাছতে কাজিৰঙাৰ এই স্থান দখলে পখিলাৰ বিভিন্ন প্ৰজাতিৰ সুৰক্ষাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি আশা কৰা হৈছে। যোৱা 27 ছেপ্টেম্বৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হোৱা পখিলা সংৰক্ষণ সন্মিলন 2024ৰ সময়ছোৱাত কাৰ্বি আংলং আৰু কাজিৰঙাৰ বিভিন্ন স্থানত বিশেষকৈ পাণবাৰী সংৰক্ষিত বনাঞ্চলত মুঠ 85 বিধ পখিলা প্ৰজাতিৰ পৰ্যবেক্ষণ কৰা হৈছিল। কাজিৰঙাত পখিলা সংৰক্ষণৰ গুৰুত্বৰ বিষয়ে সজাগতা বৃদ্ধিৰ উদ্দেশ্যে অনুষ্ঠিত এই সন্মিলনে অঞ্চলটোত পখিলা প্ৰজাতিৰ সমৃদ্ধ বৈচিত্ৰৰ ওপৰত আলোকপাত লোৱা বিভিন্ন ব্যৱস্থাসমূহ শক্তিশালী কৰি তোলাত গুৰুত্ব আৰোপ কৰে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।